So welcome to the freelancing A to Z domination course. So আজি আমাৰ হৈছে part 6 আৰু part 6 ত শিকিবলৈ গৈ আছো complete email and DM structure, my personal email structure with follow-ups which help me to close clients worth thousands of dollars. ঠিক আছে, so মোৰ নিজৰ personal email আৰু DM structure টো মই আজি ভিডিঅ'টোত দিবলৈ গৈ আছো যোনটোৱে মোক বহুত বেছি হেল্প কৰিছে clients close কৰিবলৈ, clientsক meetingsত আনিবলৈ, meetings বিলাকত ডিল বিলাক ক্লোজ কৰিবলৈ আৰু তাৰ পৰা পেমেন্ট অবভিয়াসলি ল'বলৈ, ৰেভিনিউ জেনেৰেট কৰিবলৈ, প্ৰফিট জেনেৰেট কৰিবলৈ। সো সেই বস্তুখিনি মই আজি তোমাক দিবলৈ গৈ আছো। বহুত বেছি এটা পাৱাৰফুল ভিডিঅ' হ'বলৈ গৈ আছে। আই ডোন্ট থিংক ডেট ইণ্টাৰনেটত কোনোবাই ইমান খুলি পেলাই, ঠিক আছে, বিশেষকৈ অসমীয়া ভাষাত ইমান খুলি পেলাই বস্তুবিলাক কৈছে চাগে। চ' মই তোমাৰ আগত কৈ আছো, চ' প্লিজ মেক চিয়ৰ টু হিট দ্য ছাবস্ক্ৰাইব বাটন। তাতে এনেকুৱা 200% ভেলুৱেবল আৰু বেনিফিচিয়েল কণ্টেণ্ট তোমাৰ ওচৰত চবচে প্ৰথমত যাগৈ, ঠিক আছে। চ' এতিয়া আগবাঢ়ো আমাৰ ভিডিঅ'টোত। চ' এইবিলাক অকণ মই প্ৰুফ তোমাক দেখাই দিবলৈ বিচাৰো আগবাঢ়া আগতে, ঠিক আছে। চ' এইবিলাক মই ইমেইল চেণ্ড কৰিছো, তুমি চাবলৈ পাৰা, ঠিক আছে। চ' বেলেগ বেলেগ ইমেইলছ হয়, মানে আমি এনেকুৱা হৈছে যে মানে দিনটোত মানে বহুতখিনি ইমেইল চেণ্ড কৰা হয় আমাৰ, ঠিক আছে। চ' এইবিলাক কিছুমান ৰিজাল্টছ বহুত আছে, মোৰ দিবলৈ এলাহ লাগিলে, ঠিক আছে, মই এটা পেজতে দি পেলাই থৈ দিছোঁ এইবিলাক। চ' এইবিলাক তুমি চাবলৈ পাৰা অকণ ৰিজাল্টছবিলাক। চ' ক্লাইণ্টে মানে নিজৰ সন্মুখৰ পৰা মানে মই এবাৰ খালি ক'লেই হ'ল যে আমি মানে বস্তুটো কৰি দিবলৈ, কথা পাতিবলৈ লাগিছিলে। চ' ক্লাইণ্টে নিজৰ ফালৰ পৰা মানে টাইমবিলাক কৈ দিয়ে, ঠিক আছে। এইবিলাক মিটিং স্কেডিউল কৰাওঁতে বহুত এটা ডাঙৰ কথা হয়, ঠিক আছে। তুমি যদি মিটিং স্কেডিউল এবাৰ কৰি ল'বলৈ পাৰিলা, দেন তাৰপিছত চেল্ছ কলত যোৱাৰ পিছত বাৰু ভালকৈ কথা চথা পতা হয় ক্লাইণ্টছৰ লগত, ঠিক আছে। চ' মেইন কথাটো হৈছে যে ক্লাইণ্টক সেই মিটিংখনলৈ লৈ অনাটো, ঠিক আছে। চ' সেইটো কাৰণে ইমেইল আৰু DM বহুত বেছি হেল্প কৰে, ঠিক আছে। চ' এতিয়া আগবাঢ়ো, মই প্ৰুফ অকণ দেখাই দিলোঁ যে কৰি পেলাই থৈ দিছোঁ সেইবিলাক বস্তু, ঠিক আছে। চ' stay with me in the video because after some time I'm going to share something with you which will blow your mind, yes, which will really blow your mind. So don't skip anything and just be with me till the end, yes, মূলত থাকা একদম লাষ্টলৈকে। মই মাজতে এনেকুৱা এটা মানে বস্তু তোমাক দি দিবলৈ পাৰোঁ যোনটো মানে ধৰা তোমাৰ একদম মাথা ঘূৰাই পেলাবলৈ পাৰে, ঠিক আছে। আই ডোন্ট থিংক ডেট এইবিলাক বস্তু কোনোবাই ইমান খুলি পেলাই চাগে শ্বেয়াৰ কৰিছে আজিলৈকে, ঠিক আছে। চ' আগবাঢ়ো এতিয়া। নাও ইমেইল ষ্ট্ৰাকচাৰটোৰ কথা প্ৰথমত আমি জানি লওঁ, ঠিক আছে। প্ৰথম আমি ইমেইল ষ্ট্ৰাকচাৰৰ কথা জানো। The first and the foremost important thing is the subject line of an email, ঠিক আছে। চবতছে প্ৰথমত যেতিয়া মানে ধৰা মানুহে ইমেইলটো মানে নুখোলাকৈ, ঠিক আছে, প্ৰথমত আমি ইমেইলত কি দেখা পাওঁ? আমি প্ৰথমত ইমেইলত ছাবজেক্ট লাইন এটা দেখা পাওঁ, ৰাইট। সেই ছাবজেক্ট লাইনটো আমি চাই পেলাই ডিচাইড কৰোঁ যে ইমেইলটো আমি খোলোঁ নে নুখোলোঁ, ৰাইট। চ' সেই বস্তুটো মানে মেটাৰ কৰে, ছাবজেক্ট লাইন বহুত বেছি মেটাৰ কৰে এটা ইমেইলত। চ' এইটোত মই বেছিকৈ অকণ গুৰুত্ব দিছোঁ, ঠিক আছে। চ' দ্য ছাবজেক্ট লাইন ডিচাইডছ ৱেডাৰ ইয়'ৰ ইমেইল উইল বি অপেন অৰ নট, because the primary objective of a subject line is only to get the email opened by the customer, ঠিক আছে। তুমি কাষ্টমাৰজনক যেতিয়া ইমেইল পঠিয়াবা, চ' ছাবজেক্ট লাইনৰ এটাই মটিভ যে সেই ইমেইলটো খোল খাবনে নাখায়, ঠিক আছে। ইমেইলটো যদি সেই মানুহজনে খুলিবলৈ লাগে তেতিয়াহ'লে তোমাৰ ছাবজেক্ট লাইনটো মানে বহুত বেছি ভাল হ'বলৈ লাগিব, এটা টু দ্য পইণ্ট হ'বলৈ লাগিব মানে, ঠিক আছে। চ' কেনেকৈ কৰিবলৈ লাগে সেইটো আমি শিকিম এতিয়া ভালকৈ। নাও দ্য ছাবজেক্ট লাইন শুড বি ভেৰি ইণ্ট্ৰিগুইং এণ্ড কেচি, মেকিং দি আদাৰ পাৰ্চন থিংক হু দ্য হেক ইজ দিছ, ঠিক আছে। চ' যোনটো আমাৰ ছাবজেক্ট লাইন হয় এটাই মটিভ হ'বলৈ লাগে যে বহুত বেছি মানে ইণ্ট্ৰিগুইং আৰু ইণ্টাৰেষ্টিং মানে আৰু কেচি হ'বলৈ লাগে, যে সন্মুখৰ মানুহজনৰ ওচৰলৈ যেতিয়া তুমি ইমেইলটো পঠিয়াবা মানে নিজৰ জিমেইলৰ ইনবক্সতে যেতিয়া অকল ছাবজেক্ট লাইনটো দেখা পাব, ৰাইট। বাকী মানে তোমাৰ ইমেইলটো নোখোলাকৈ ছাবজেক্ট লাইনটোৱে যাতে দেখা পাই পেলাই মানুহজনৰ মাথালৈ আহক যে এইটো কোন হ'বলৈ পাৰে, ঠিক আছে। চ' সেই বস্তুটো যাতে মাথাত আহি যাওক, ইমান বেছি মানে ইণ্ট্ৰিগুইং আৰু কেচি হ'বলৈ লাগে তোমাৰ ছাবজেক্ট লাইনটো, ঠিক আছে। চ' চাম অফ দি ইণ্ট্ৰিগুইং ছাবজেক্ট লাইন আইডিয়াছ হৈছে, ঠিক আছে। ছাবজেক্ট লাইনৰ কিছুমান আইডিয়াছ মই তোমাক দি দিওঁ যাতে তুমি নিজৰ ফালৰ পৰা নিজৰ কাষ্টমাৰ বেছটো হিচাপে মানে তুমি আইডেণ্টিফাই কৰি পেলাই মানে ফিগাৰ আউট কৰি পেলাই তুমি কৰিবলৈ পাৰা বস্তুটো। চ' প্ৰথম হৈছে আস্ক এ কুৱেশ্যন, ঠিক আছে। কুৱেশ্যন এটা দি তুমি ষ্টাৰ্ট কৰিবলৈ পাৰা, ৰাইট। মানুহজনৰ পাৰ্চনেলিটিটো বা নেচাৰটো, কেৰেক্টাৰটো, মানুহজনৰ বিষয়ে তুমি কুৱেশ্যন এটা সুধিবলৈ পাৰা বা মানুহজনৰ কামটো ৰিলেটেড তুমি কুৱেশ্যন এটা সুধিবলৈ পাৰা, ৰাইট। যোনটো মানে ধৰা মানুহে কুৱেশ্যন সুধিলে মানে এনচাৰ দিবলৈ ভাল পায়, ঠিক আছে। চ' কুৱেশ্যন যদি দেখা পায় মানুহ এজনে তেতিয়াহ'লে ফাৰ্ষ্ট সেইটো খুলি পেলাই চাব যে কি ক'ত মানে আছে বস্তুবিলাক, ঠিক আছে। কি কুৱেশ্যন মানে ডিটেইলত কি সুধিছে মানুহজনে, চ' জানিবলৈ চেষ্টা কৰিব অবভিয়াছলি। চ' সেইটো এটা ৱে হয়। তাৰপিছত কমপ্লিমেণ্ট দেয়াৰ ৱৰ্ক, ঠিক আছে। যি কামে নকৰকে মানুহজনে কমপ্লিমেণ্ট নিজৰ কামৰ বিষয়ে নিজৰ কথা মানে মানুহে শুনি পেলাই অবভিয়াছলি ভালে পায়, ঠিক আছে। চ' সেইটো কমপ্লিমেণ্ট দিও তুমি মানে ষ্টাৰ্ট কৰিবলৈ পাৰা নিজৰ ছাবজেক্ট লাইনটো, ঠিক আছে। তাৰপিছত টক এবাউট দেয়াৰ বেনিফিট, চিধা কথা, চব মানুহে নিজৰ বেনিফিটটোৰ কথা বিচাৰে, ৰাইট। চ' চিধা তুমি উল্টা পুল্টা কথা নাপাতি পেলাই নিজৰ মানে সেই মানুহজনৰ বেনিফিটটোৰ কথা মানে ডাইৰেক্টলি তুমি সেই ছাবজেক্ট লাইনতে কৈ দিবলৈ পাৰা, যাতে মানুহজনে সেই ইমেইলটো খুলি পেলাই নিজৰ গোটেই বেনিফিটখিনি কেনেকৈ কি ক'ত পাব মানে বস্তুবিলাক যাতে চাওক, ঠিক আছে। চ' সেইটো এটা বস্তু হৈ যায়। চ' আস্ক ইফ দে হেভ টাইম, এক্সাম্পল 30 seconds, ঠিক আছে। তুমি ডাইৰেক্ট ইমেইলতে সুধিবলৈ পাৰা ছাবজেক্ট লাইনতে যে আপোনাৰ
30 সেকেন্ড এটা পাবলৈ পাৰো নেকি can I get your 30 seconds can I get your 20 seconds can I get your 5 seconds right so বস্তুবিলাক মানে তুমি নিজৰ মতে মানে কৰিবলৈ পাৰা কাৰণ কি ইমেইল এটা পঢ়া সময়ত মানে ধৰা 20-30 সেকেন্ড মানে লাগে বেছি সময় নালাগে ঠিক আছে যদি তুমি শৰ্ট ইমেইল এটা পঠিওৱা তেতিয়া কথা কৈ আছো ঠিক আছে সো সেইটো তুমি খুলি ল'বলৈ পাৰা এটা মানুহজনৰ ইন্টাৰভিউ এটা আহিব obviously যে 30 seconds টো নাছে মোডাত তে চাওচোন কি পঠিয়াইছে বা ঠিক আছে সো তেনেকুৱা মানে এটো সাইকোলজি লগত মানে অকন খেলিবলৈ লাগিব তাৰপিছত হৈছে তোমাৰ ইউজ देयर ফাৰ্ষ্ট নেম এটসেট্ৰা মই এটো বহুত বেছি ইউজ কৰো তেওঁলোকৰ প্ৰথম নামটো মই বহুত ইউজ কৰো মানে ঠিক আছে কাবালে মই ইমেইল পঠাইছো তেওঁলোকৰ প্ৰথম নামটো মই ইউজ কৰো ভালকে অকন মানে ধৰা চিনি পোৱা নিচিনা এটা ফিল এটা আহে মানে ঠিক আছে সন্মুখৰ মানুহজনে মোক চিনি পায় মোৰ নাম লৈ পেলাই মাতিছে ৰাইট সো নামটো সবৰ কাৰণে মানে বহুত এটা পাৰ্সোনেল বস্তু হয় বহুত এটা মানে ধৰা ভাল পোৱা বস্তু হয় ঠিক আছে মই নিজৰ নামটো মানে কুনাল বুলি ক'লে কোনোবাই কুনাল বুলি ক'লে মানে মই বহুত বেছি ভাল পাওঁ right so সেইটো সবলতে হয় right so নামটো নিজৰ বহুতে মানে মৰমিয়াল হয় সবৰে so সেইটো দিও তুমি স্টাৰ্ট কৰিলে পাৰা আৰু বহুত বেছি মানে এক্সাম্পল আছে সাবজেক্ট লাইনছৰ ঠিক আছে বাকি এইকিটা মানে মেইন হয় ইয়াৰ পৰা তুমি মানে ফিগাৰ আউট কৰিলে পাৰা যে তোমাৰ কাস্টমাৰ বেসটো কাৰণে কেনেকুৱা টাইপৰ মানে সাবজেক্ট লাইন হ'বলে পাৰে ঠিক আছে next things to remember while figuring out a perfect subject line ঠিক আছে কিছুমান বস্তু আছে যোনটো তুমি এটা perfect subject line ডিসাইড কৰা আগত বনোৱা আগত মানে ভাবি মানে মাথা ৰাখিবলৈ লাগিব ঠিক আছে নম্বৰ 1 টো হৈছে it should be very short and crisp making the reader read it in one go ঠিক আছে বহুত বেছি মানে শর্ট হ'বলে লাগে আৰু ক্রিপস হ'বলে লাগে ঠিক আছে মানে বোৰিং হ'বলে নালাগে বস্তুটো সেইটো বস্তু মানে মনত ৰাখিবা মই এই লাষ্ট পইণ্টটো এটো ডিপ্লাই থৈ দিছো যে ডোন্ট মেক ইট সাউন্ড বোৰিং ঠিক আছে বোৰিং বস্তু সবে বেয়া পায় এটা কথা এতিয়া যেনে কোম্পানী বিলাকৰ যেনে প্ৰমোশনছ বিলাকৰ ৰিলেটেড কোম্পানী বিলাকৰ ৰিলেটেড তোমাক কিবা এটা প্ৰডাক্ট এটা বেচিবলৈ মানে ৰিলেটেড তোমালে যেটা ইমেইল বিলাক আহে সো সেইবিলাক ডাইৰেক্টলি স্পেমত গুচি যায় সেইবিলাক ডাইৰেক্টলি প্ৰমোশনছত গুচি যায় ঠিক আছে সো তোমাৰ ইমেইলটো লগত যাতে সেইটো বস্তু নহয় right so make sure that মানে তোমাৰ ইমেইলটো যাতে বোৰিং নহয় বহুত মানে ধৰা পাৰ্সোনেল যাতে ফিল এটা আহক যাতে ঠিক আছে এনেকুৱাই লাগক যে মানুহে পঠাইছে ঠিক আছে মোক চিনি পায় মোৰ কথা কোন ৰিসাৰ্চ কৰি পেলাই মানে মানুহজনে পঠাইছে সো তেনেকুৱা যাতে ফিল এটা আহক যেটা মানে ইমেইলটো পঢ়িব ঠিক আছে তাৰ পিছৰ পইণ্টটো হৈছে নো ক্যাপিটাল লেটাৰ্স অৰ ওয়াৰ্ডস ইন দি হোল সাবজেক্ট লাইন এইটো কথা বহুত বেছি গুৰুত্ব দিবা মই আগতে এইটো ভুল কৰিছিলো যে কোনো মানে গোটেই সাবজেক্ট লাইনটো যে লিখিলা তুমি তাত কোনো ধৰণৰ মানে ক্যাপিটাল লেটাৰ্স হ'বলে নালাগে ঠিক আছে ইভেন ইফ ইউ আৰ writing the name of the person আমাৰ মানে ধৰা বস্তুবিলাক গ্ৰামাৰত শিকোৱা হৈছে যে প্ৰথম নামটোত সদায় মানে প্ৰথম লেটাৰটো ক্যাপিটাল হ'বলে লাগে ৰাইট নাম এটাত সো সেইটো তুমি দিবলে নালাগে সদায় মানে শৰ্ট ফৰ্মেদি আৰম্ভ কৰিবা শৰ্ট ফৰ্মেদি মানে খতম কৰিবা সেটা কথা সো এটো এটা মই পইণ্ট কৰিলো এইবিলাক এনেকুৱা বস্তু যোনবিলাক মই পইচা দি পেলাই শিকিছো ঠিক আছে সো পঢ়ি শুনি পেলাই মানে বস্তুবিলাক শিকিছো সো সেইটো তুমি মানে ধ্যান ৰাখিবা যে small letters দিয়ে মানে সাবজেক্ট লাইনটো নিজৰ বনাবা ঠিক আছে নেক্সট হৈছে it should have only 4 to 5 words 10 to 15 letters in total ঠিক আছে 4-5টা word is sufficient এই 4-5টা wordতে তোমাৰ 10 to 15 letters is totally sufficient ঠিক আছে তাতছে বেছি হলে মানে অকন বেছি তুমি এটা ইনবক্সত যেটা মেইল এটা আহে ঠিক আছে তোমাৰ যেটা জিমেইলত মেইল এটা আহে তাৰ যদি সাবজেক্ট লাইনটো বেছি দীঘল হৈ যায় তাত মানে কাট খাই যায় ৰাইট তাত মানে দেখা পোৱা নাযায় সো সেই বস্তুটো যাতে নহওক সো এখানে 4-5টা wordৰ ভিতৰতে ৰাখিলে মানে বহুত মানে শর্ট এন্ড ক্রিপস হয় বস্তুটো ঠিক আছে বাকি মই কলোৱে ডোন্ট মেক ইট সাউন্ড বোৰিং ইন্টাৰেষ্টিং হলে মানে বহুতে ভাল পায় ৰাইট এন্টাৰটেইনিং হ'বলে লাগে বস্তুটো ঠিক আছে now comes the main part of the email okay so the main part of the email consists of 4 sub parts ঠিক আছে যোনটো মেইন পাৰ্ট হয় সাবজেক্ট লাইনৰ পিছত যোনটো এটা তুমি মেইন বস্তুখিনি লিখিবলৈ লাগিব সো তাতো 4টা পাৰ্ট আহি যায় ঠিক আছে number 1 is intro part start with appreciation of the work which your client is doing your short intro of who you are and what you do ঠিক আছে সো ইয়াত তোমাক কোৱা হৈছে যে তুমি নিজৰ মানে ধৰা যি কাম কৰা মানে প্ৰথমটো ষ্টাৰ্টিং কৰা যে ক্লায়েণ্টজনৰ বিষয়ে কৈ পেলাই ঠিক আছে সদায় মানুহজনৰ বিষয়ে কৈ পেলাই নিজৰ ইমেইলটো তুমি ষ্টাৰ্ট কৰিলে লাগে যি কাম কৰি আছে বা ভাল কাম কৰি আছে বা যি নহওক মানুহজন যেনেকুৱা হয় সো তুমি বস্তুবিলাক মানে এপ্ৰিচিয়েচনৰ লগত ষ্টাৰ্ট কৰা ইমেইলটো আৰু ইয়ৰ শৰ্ট ইন্ট্ৰো তোমাৰ শৰ্ট ইন্ট্ৰো এটা দিবলৈ পাৰা তুমি কোন হয় আৰু কি কৰা ঠিক আছে সো সেইটো মানে তোমাৰ নম্বৰ 1 ইন্ট্ৰো পাৰ্টত মানে সেইখিনি বস্তু হ'ব ঠিক আছে সৰু মানে প্ৰথম 2-3টা লাইন মানে সেইটো তুমি কৰিবলৈ পাৰা ইন্ট্ৰো পাৰ্টটো ঠিক আছে সো নম্বৰ 2 পাৰ্টটো হৈছে তোমাৰ দেয়াৰ বেনিফিট ঠিক আছে তেওঁলোকৰ বেনিফিটৰ কথা পাতা চিধা কথা ঠিক আছে উল্টা পুল্টা মানে কথা পাতিবলৈ নালাগে চিধা টু দা পইণ্ট তেওঁলোকৰ বেনিফিটৰ কথা পাতা টক এবাউট দেয়াৰ বেনিফিট ষ্টেট ক্লিয়াৰলি অফ how you can help them তুমি কেনেকৈ সহায় কৰিবলৈ পাৰা সিহঁতক সো তেখেতসকলক সো তুমি সেইটো বস্তু মানে মন কৰি পেলাই মানে লিখিবলৈ লাগিব ঠিক আছে তুমি কেনেকৈ হেল্প কৰিবলৈ পাৰা আৰু তোমাৰ সেই হেল্পটো লগত তেওঁলোকৰ কেনেকৈ বেনিফিট হ'ব সো সেই বস্তুটো তুমি ক্লিয়াৰলি ষ্টেটেড থাকিবলৈ লাগিব ঠিক আছে তাৰপিছত সবচে বেছি ইম্পৰ্টেণ্ট বস্তু হৈছে যে তুমি যদি কাম কৰিছা আগতে তেতিয়াহ'লে তুমি নিজৰ ৱৰ্ক পৰ্টফলিঅ'টো পঠিয়াবলৈ পাৰা ঠিক আছে হয়তো এতিয়া পৰ্টফলিঅ'টো তোমাৰ গুগল ড্ৰাইভৰ ভিতৰত থাকিবলৈ পাৰে হয়তো তোমাৰ সেই পৰ্টফলিঅ'টো এতিয়া
ৱেবছাইট এটাত থাকিবলৈ পাৰে চ' সেইটো তোমাৰ ওপৰত কথা তুমি কেনেকৈ পঠিয়াবলৈ বিচাৰা চ' ৱেবছাইট হ'লে বেছি অকণ প্ৰফেচনেল হয় তোমাৰ যদি নিজৰ ৱেবছাইট এটা হয় মই ৱেবছাইট এটা বনাবলৈ কেনেকৈ পাৰা তুমি ৱেবছাইট বা লেণ্ডিং পেজ এটা যদি তুমি বনাই পেলাই তাত নিজৰ কামখিনি তাত শ্ব'কেছ কৰিবলৈ পাৰা বহুত বেছি ভাল হয় চ' মই লেণ্ডিং পেজ কেনেকৈ বনাবলৈ লাগে ওপৰত আই বাটনত ভিডিঅ' এটা আহি আছে চাগে চ' তুমি গৈ পেলাই সেইটো চাবলৈ পাৰা চ' মই তাত শিকাই পেলাই থৈ দিছোঁ বনাবলৈতো মানে চুইট এণ্ড চিম্পল এখন তুমি বনাবলৈ পাৰিবা সেই ভিডিঅ'টো চাই পেলাই ঠিক আছে চ' এতিয়া বস্তুটো হৈছে যে তোমাৰ যদি কাম কৰিছা তেতিয়াহ'লে তুমি পৰ্টফলিঅ' চেণ্ড কৰিবলৈ পাৰা যদি তুমি কাম কৰা নাই তেতিয়াহ'লে চেম্পল প্ৰপ'জেল এটা পঠিয়াবলৈ পাৰা যে মই আপোনাক এইটো কৈ পেলাই চেম্পল ফ্ৰীতে মানে কৰি দিবলৈ পাৰোঁ তাৰপিছত যদি আপোনাৰ ভাল লাগে বা আপুনি যদি ধৰা ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আমি আগবাঢ়িবলৈ পাৰোঁ ঠিক আছে চ' সেইটো তুমি কৰিবলৈ পাৰা চ' ট্ৰাই টু কিপ ইট শ্বৰ্ট এণ্ড চিম্পল বেছি মানে এই বস্তুটো দীঘল কৰিবলৈ নালাগে চিধা টু দা পইণ্ট মানে কথা পাতিবা যে তুমি তোমাৰ ছাৰ্ভিচটো থ্ৰু দি কেনেকৈ হেল্প কৰিবলৈ পাৰা সেই মানুহজনৰ আৰু মানুহজনৰ কি বেনিফিট হ'ব ঠিক আছে লগতে নিজৰ কাম চাম পঠিয়াই দিলা বা ধৰা চেম্পলৰ কাৰণে তুমি প্ৰপ'জ কৰিলা অ'কে নম্বৰ 3টো হৈছে তোমাৰ CTA কল টু একশ্যন ষ্টেট ইট ক্লিয়াৰলি হোৱাট ডু ইউ ৱান্ট দেম টু ডু নেক্সট ঠিক আছে চ' তোমাৰ ইমেইলটো পঢ়াৰ পিছত তোমাৰ সেই বেনিফিটখিনি পঢ়াৰ পিছত ইণ্ট্ৰ'টো পঢ়াৰ পিছত এট দি এণ্ড তুমি কি বিচাৰা যে মানুহজনে সেই ইমেইলটো পঢ়ি পেলাই কি কৰক যাতে কি নেক্সট ষ্টেপটো লওক যাতে ঠিক আছে চ' ৱেডাৰ ইটছ আ 15 মিনিটছ মিটিং অনলাইন অৰ অফলাইন ঠিক আছে এতিয়া ডিপেণ্ডিং আপন ইয়ৰ অডিয়েঞ্চ তোমাৰ এতিয়া অডিয়েঞ্চটো মানে অনলাইন হয় অফলাইন হয় একো ক'বলৈ নোৱাৰে চবৰে বেলেগ বেলেগ টাইপৰ অডিয়েঞ্চ হয় চ' সেইটো মতে মানে ধৰা 15 মিনিট 20 মিনিটৰ মানে মিটিং এখন ফিক্স কৰিবলৈ হয়তো চেষ্টা কৰা অৰ আক্স ইফ দে আৰ অপেন টু গেট আ চেম্পল মই ক'লোৱে যদি তোমাৰ কাম কৰা নাই আগতে তেতিয়াহ'লে তুমি চেম্পল প্ৰপ'জেল পঠিয়াবলৈ পাৰা ঠিক আছে মই আপোনাৰ কাম এটা কৰি দিম আপোনাৰ যদি ভাল লাগে তেতিয়াহ'লে আগবাঢ়িবলৈ পাৰোঁ চ' হয়তো তুমি মিটিঙৰ কাৰণে পিচ কৰিবলৈ পাৰা ঠিক আছে যে এই ইমেইলটো পঢ়াৰ পিছত আমি মিটিং এখনত যাবলৈ পাৰোঁ হয়তো তুমি চেম্পলৰ কথা পাতিবলৈ পাৰা ঠিক আছে চ' এই দুটা বস্তু বা যিকোনো তুমি এটা বস্তু কৰিবলৈ পাৰা চ' মইতো ৰিকমেণ্ড কৰিম যে তুমি যদি বহুত বেছি নতুন হয় তুমি এতিয়ালৈকে কোনো ক্লাইণ্ট চাইনৰ লগত কাম কৰা নাই চ' চেম্পলৰ লগত তুমি যোৱা ঠিক আছে মই ষ্টাৰ্টিং মানে চেম্পল দিয়ে কৰিছিলোঁ চ' চেম্পল প্ৰথম বনাই পেলাই পঠিয়াওঁ তাৰপিছত যদি ক্লাইণ্টজনে ভাল পায় তেতিয়াহ'লে মানে আমি মিটিঙলৈ যাওঁ ঠিক আছে তাৰপিছত এটা সময়ত গৈ পেলাই যেতিয়া তোমাৰ ওচৰত মানে বহুতখিনি কাম কৰি ল'লা তোমাৰ পৰ্টফলিঅ' এটা ভাল বনি গ'ল তাৰপিছত তুমি চিধা মানে মিটিং পিচ কৰিবলৈ পাৰা ঠিক আছে তেতিয়া তুমি লগালগ মানে নিজৰ কামখিনি পঠিয়াই দিবা ইমেইলটো চাই পেলাই মানে ধৰা ইমেইলটো চাই পেলাই মেছেজটো চাই পেলাই মানুহজনে তোমাৰ কামখিনি চাব তাৰপিছত যদি ইণ্টাৰেষ্টেড হয় তোমাক ফৰ চিয়'ৰ মানে ৰিভাৰ্ট মানে কৰিব ঠিক আছে চ' এইটো এটা বস্তু হৈ যায় তাৰপিছত নম্বৰ 4টো হৈছে তোমাৰ ছিগনেচাৰ আৰু ডেজিগনেশ্যন ঠিক আছে বহুত মানুহে বস্তুটো ইগন'ৰ কৰে ঠিক আছে চ' ছিগনেচাৰটো বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' ছিগনেচাৰত কি কি থাকে তোমাৰ এটেচ ইয়ৰ ফটো নেম ছ'চিয়েল মিডিয়া এটচেট্ৰা এট দি এণ্ড অফ দি ইমেইল ইট কুড বি পাৰ্মানেণ্টলি ডান থ্ৰু ছেটিং ইন জিমেইল ইটছেল্ফ চ' ইয়াত মই ছেটিংটো দি পেলাই থৈ দিছোঁ অলৰেডি ঠিক আছে কেনেকৈ কৰিব লাগে চ' তুমি চাবলৈ পাৰা এইটো প্ৰথমত তুমি জিমেইলত যাবলৈ লাগিব জিমেইলত গৈ পেলাই তুমি ছেটিংছত এইটো হেৰিত ক্লিক কৰিব লাগিব তাৰপিছত চি অল ছেটিংছ তাৰপিছত যেতিয়া তুমি জেনেৰেলত গুচি যাবা জেনেৰেলত যোৱাৰ পিছত মানে প্ৰথমতে থাকিব জেনেৰেল তাৰপিছত যেতিয়া তললৈ তুমি স্ক্ৰল ডাউন কৰিবা জেনেৰেলৰ টেবটোতে তাতে তুমি মানে ছিগনেচাৰৰ ছেকশ্যন এটা পাই যাবা ঠিক আছে চ' তাতে তোমাৰ ফটো দিয়া এইফালে তুমি দেখা পাইছা মোৰ ফটোখন আছে তাৰপিছত কুণাল ভূঞা বুলি লিখা হৈ আছে ফাউণ্ডাৰ কাইবান মিডিয়া ৰাইট চ' নিজৰ মানে বস্তুবিলাক তুমি ইয়াত দিবলৈ পাৰা ঠিক আছে চ' এইটো মানে পাৰ্মানেণ্টলি হৈ যাব তুমি যাকে ইমেইল নপঠিয়াই একদম লাষ্টত ইমেইলটোত মানে এইখিনি বস্তু মানে তোমাৰ পাৰ্মানেণ্ট হৈ যাব ছিগনেচাৰটো ঠিক আছে চ' এইটো বস্তু বহুত বেছি ইম্পৰ্টেণ্ট হয় এইটো বস্তু তুমি কৰিবলৈ পাৰা নাও ডোন্ট থিংক দেট অনলি চেণ্ডিং ওৱান ইমেইল ইভেন ইফ ইটছ পাৰফেক্ট ইজ গন লেণ্ড ইউ ক্লাইণ্টছ ইমিডিয়েটলি ঠিক আছে তুমি একদম নাভাবিবা যে তুমি মই যিখিনি বস্তু এটা কৈ দিলোঁ তুমি ছিগনেচাৰ দি আছা তুমি ইণ্ট্ৰ পাৰ্ট ভালকৈ দি আছা বেনিফিটৰ কথা কৈ আছা CTA দি আছা তাৰপিছত তুমি ছাবজেক্ট লাইনছত বেছিকৈ ফ'কাছ কৰি আছা একদম নাভাবিবা যে প্ৰথম ইমেইলটো পঠিওৱাৰ লগে লগে ক্লাইণ্টজনে তোমাক য়েছ বুলি কৈ দিব তোমালোকৰ মিটিঙত আহি যাব তোমালোকৰ ডিল ক্ল'জ কৰি দিব ঠিক আছে এনেকুৱা কেতিয়াও নহয় ঠিক আছে চ' দ্য মেজিক হেপেন্স আফটাৰ দি ফ'ল' আপ ইমেইলছ ঠিক আছে মোৰ আজিলৈকে মানে যিমান মই ইমেইলছ পঠিয়াইছোঁ বেছিভাগ ইমেইলছক ক্লাইণ্টবিলাক যোনবিলাক ক্ল'জ হৈছে সেইটো ফ'ল' আপৰ পিছত হৈছে ঠিক আছে সেইটো যেতিয়া মই ফ'ল' আপ কৰিছোঁ ফ'ল' আপ কৰাৰ পিছতহে মানে ধৰা মানুহ কিজন মানে ধৰা তোমাৰ কনভাৰ্ট হৈছে যিমান কিজন আজিলৈকে হৈছে ঠিক আছে বেছিভাগ মেজৰিটি 90% মই কৈ আছোঁ ফ'ল' আপ ইমেইলছ কৰাৰ পিছতহে হৈছে মানে ঠিক আছে এতিয়া ফ'ল' আপ যদি তুমি বুজি নোপোৱা মই কৈ আছোঁ প্ৰথম ইমেইলটো তুমি পঠিয়ালা প্ৰথম ইমেইলটো পঠিওৱা 3 দিন বা 2 দিন পিছত মানে তুমি আৰু এটা ইমেইল পঠিয়ালা যে মই আপোনাৰ ইমেইলটো পঠিয়াইছিলোঁ আপুনি সেইটো পালেনে দিছ ইজ জাষ্ট এ ৰিমাইণ্ডাৰ অফ দি ফাৰ্ষ্ট ইমেইল ঠিক আছে ত' তেনেকৈ পঠিয়ালা তাৰপিছত 3 নম্বৰটোৰ পিছত আকৌ তুমি ধৰা কি বুলি ক'লা 2 নম্বৰ ইমেইলটো পঠিওৱাৰ পিছত 3 দিনৰ পিছত তুমি কি কৰিলা 3 দিনৰ পিছত তুমি আকৌ এটা ইমেইল পঠিয়ালা ঠিক আছে চ' তেনেকৈ মানে এতিয়া ইমেইলকেইটা কি ক'ত হ'বলৈ লাগে মই তোমাক কৈ আছোঁ লাহেকৈ ঠিক আছে Now, I have prepared a resource file for you wherein I have given my personal email structure with follow-ups which have helped me to get a lot of email replies, schedule meetings and generate thousands of dollars. ঠিক আছে চ' এইটো I don't think that এইটো বস্তু আজিলৈকে কোনোবাই কৰিছে চাগে মই নিজৰ পাৰ্চনেল যিখিনি বস্তু হয় ঠিক আছে মই নিজৰ পাৰ্চনেল যিটো
ইমেইল ষ্ট্ৰাকচাৰ মই ফ'ল' কৰোঁ উইথ ফ'ল' আপছ ঠিক আছে ফ'ল' আপছৰো ষ্ট্ৰাকচাৰ্ছ কিছুমান থাকে চ' এই গোটেইখিনি বস্তু গোটেই ফৰ্মেটখিনি ঠিক আছে মই তোমাৰ কাৰণে ৰিচ'ৰ্চ ফাইল এটাত অলৰেডি ডিপ্লাই থৈ দিলোঁ ঠিক আছে চ' মোৰ পাৰ্চনেল ইমেইল হয় যোনবিলাকে মোক ৰিপ্লাইছ আনিবলৈ হেল্প কৰিছে ঠিক আছে মই ফাৰ্ষ্টতে যিবিলাক মানে ইমেইলছ দেখালোঁ ৰাইট চ' অপেন ৰেট কিমান বেছি গোটেইবিলাক মানে গ্ৰীণ ঠিক আছে মানে ছাবজেক্ট লাইনটো কিমান বেছি পাৱাৰফুল হয় মানুহে চবে অপেন কৰে তাৰপিছত ৰেছপন্স কৰে ঠিক আছে তাত এতিয়া ৰেছপন্স কৰা সেইটো নাথাকে তাৰপৰা বেছিভাগ মানে যিবিলাক ইমেইলছ হয় সেইবিলাক ফ'ল' আপৰ পিছত মানে মোক কনভাৰ্ট হৈছে ক্লাইণ্টছ ঠিক আছে চ' সেই বস্তুটো তাত নাই কিন্তু ফ'ল' আপছ ইজ দি মেজিক টুল বুলি তুমি ক'বলৈ পাৰা ঠিক আছে চ' সেই গোটেইখিনি বস্তু মেইন ইমেইলটো ষ্ট্ৰাকচাৰ লগতে তোমাৰ ফ'ল' আপৰ ষ্ট্ৰাকচাৰ ঠিক আছে চ' সেই গোটেই ষ্ট্ৰাকচাৰটো মই তোমাক দি দিম এতিয়া তুমি সেই ষ্ট্ৰাকচাৰটোত কেনেকৈ ইউজ কৰা সেইটো তোমাৰ ওপৰত কথা ঠিক আছে সেইটোতো তোমাৰ ওপৰত কথা কাৰণ কি তোমাৰ ছাৰ্ভিচৰ কথা তুমি জানিবা তোমাৰ অডিয়েঞ্চৰ কথা তুমি জানিবা ভালকৈ ঠিক আছে সেইটো ষ্ট্ৰাকচাৰ এনেকুৱা হয় যোনটো মই নিজৰ অডিয়েঞ্চৰ মতে মানে বনাইছিলোঁ ঠিক আছে কিন্তু সেইটো মানে ইউনিভাৰ্চেল হয় সেইটো চবৰ লগতে কাম কৰে ফ'ল' আপ ষ্ট্ৰাকচাৰ্ছকেইটা বিশেষকৈ যিকেইটা হয় সেইকেইটা চবতে কাম কৰিব ঠিক আছে চ' তুমি ফৰ চিয়'ৰ সেই ৰিচ'ৰ্চ ফাইলটো ল'বলৈ পাৰা এতিয়া ৰিচ'ৰ্চ ফাইলটো ল'বলৈ তুমি কি কৰিব লাগিব join my telegram channel to get all the useful resources of this course and other real time updates ঠিক আছে so link to description আছে এই ভিডিওটো তুমি গৈ পেলাই telegram channelটো join কৰিব পাৰা তাতে তুমি এই ৰিসোৰ্স ফাইলখন পাই যাবা লগতে যিবিলাক প্ৰিভিয়াছ আমাৰ যিবিলাক চেপ্টাৰ্ছ গ'ল ঠিক আছে এই গোটেই কোৰ্সটোৰ so সেইবিলাকৰ ৰিলেটেডো কিবা যদি ৰিসোৰ্স ফাইল আছে so তুমি সেইবিলাক গোটেইবিলাক তাত সেই গ্ৰুপটোতে পাই যাবা ঠিক আছে so তুমি পটাপট যাবলৈ পাৰা link is in the description okay so now let's get into cold dm structure ঠিক আছে এটা cold dm structuresৰ কথা আমি জানি লওঁ যে সেইটো কি বস্তু হয় Okay, so প্ৰথম মই তোমাক দেখাই দিওঁ যে এইবিলাক কিছুমান DM হয় তুমি চাবলৈ পাৰা ইয়াতো মানে ধৰা মানুহে কন্টেক্ট ডিটেইলছ কৰিছে মই নিজৰ কন্টেক্ট ডিটেইলছ দিছোঁ তাৰপিছত মানুহে মানে নিজৰ কেলেণ্ডাৰ লিংক পঠিয়াই দিছে মই তাত স্কেডিউল কৰি পেলাই মিটিং বুক কৰি পেলাই তালৈ গৈছোঁ ঠিক আছে চ' ইয়াত চাবলৈ পাৰা এটা চাবলৈ পাৰা এইটো ৰিচেণ্টলি আমি ক্ল'জ কৰিছোঁ ঠিক আছে সেই কুনাল উইথ লাভ টু ৱৰ্ক উইথ ইউ ফাদাৰ we have email next steps and look forward to hearing from you ঠিক আছে এজন ক্লায়েণ্টৰ লগত আমি অলৰেডি কাম কৰি আছোঁ এতিয়া ঠিক আছে চ' মই তোমাক লাইভ প্ৰুফ দেখাই দিছোঁ যে মানে এইবিলাক বস্তু হৈ আছে ঠিক আছে মই যেনেকৈ কৰি আছোঁ সেইটো মতে হৈ আছে বস্তুবিলাক মই বতাহতে এনেই কথা পাতি থকা নাই ইয়াত ঠিক আছে চ' ইয়াত তুমি চাবলৈ পৰা বস্তুবিলাক মই কাৰণে প্ৰুফ হিচাপে দেখাই দিছোঁ যে কাৰণ কি মানুহে আজিকালি প্ৰুফ বিচাৰে যে প্ৰুফটো কি যে তই কৰি থৈছনে নাই অলৰেডি ঠিক আছে নে আহি পেলাই এনেই বহি পেলাই ইয়াত কথা কৈ আছোঁ ৰাইট চ' কৰি পেলাই থৈ দিছোঁ সেইকাৰণে মই কোৰ্চটো আৰম্ভ কৰিছোঁ সেইকাৰণে বস্তুবিলাক শিকাইও আছোঁ সেইটো মতে ঠিক আছে চ' people don't like to read long paragraphs in their inboxes and also there is a limitation in the words depending upon the platform ঠিক আছে so আজিকালি মানুহে মানে লং পেৰাগ্ৰাফ বিলাক বিচাৰে মানে পঢ়িবলৈ নিবিচাৰে ঠিক আছে বিশেষকৈ যদি অচিনাকি মানুহ এজনৰ পৰা পেৰাগ্ৰাফ বিলাক আহি আছে তেতিয়াহ'লে কিহৰ কাৰণে পঢ়িব ৰাইট চিন্তা কৰা যেতিয়ালৈকে নিজৰ বেনিফিটৰ বস্তু নাথাকে তেতিয়ালৈকে নপঢ়ে আৰু অলছ' মানে তাত ধৰা লিমিটেশ্যন থাকে আজিকালি বহুত প্লেটফৰ্মছৰ ইনষ্টাগ্ৰামৰ লিমিটেশ্যন আছে ৱৰ্ড লিমিটেশ্যন এটা থাকে যে ইমান ৱৰ্ডহে পঠিয়াবলৈ পাৰা চ' তুমি যিবিলাক বস্তু মানে ধৰা ইমেইলত লিখিবলৈ পাৰা ইমেইলত একো ৰেষ্ট্ৰিকশ্যন নাই তেনেকৈ কিন্তু চ' তুমি সেইটো কপি পেষ্ট কৰি দিবলৈ নোৱাৰা মানে ইনবক্সবিলাকত ঠিক আছে চ' তুমি সেইটো বস্তু মানে অকণ চাই চিতি পেলাই কৰিব লাগিব চ' লিমিটেশ্যন আছে চ' ইটছ বেটাৰ টু কিপ ইট ভেৰি শ্বৰ্ট চিম্পল এণ্ড টু দি মেইন পইণ্ট ঠিক আছে ন' ব্লাফ ডাইৰেক্ট টু দি পইণ্ট চিধা পইণ্টত মানে তুমি ইনবক্সত মানে ইমেইল পঠিয়াবলৈ মানে মেছেজ কৰিবলৈ লাগিব ঠিক আছে চ' কামৰ কথা কৈছে তুমি কামৰ ৰিলেটেডে পঠিয়ালা নিজৰ পৰ্টফলিঅ'টো পঠিয়ালা বা চেম্পলৰ কথা ক'লা চিধা সিমানখিনিয়ে কথা বাকী একো মানে উল্টা পুল্টা কথা তুমি ক'বলৈ নালাগে তাত ঠিক আছে চ' এইটো বস্তু হৈছে মই তোমাক কৈ দিওঁ এইখিনি যোনখিনি মেছেজ হয় মই বিশেষকৈ লিংকডিনটো ইউজ কৰোঁ নিজৰ ক্লাইণ্ট একুৱাৰিঙৰ কাৰণে ঠিক আছে ডিএমটো মই লাষ্ট কেইদিনমানৰ পৰা ষ্টাৰ্ট কৰিছোঁ আগৰ পৰা মানে মোৰ কাৰণে চবতছে বেষ্ট ৱৰ্ক কৰে তোমাৰ ইমেইলছ ঠিক আছে এতিয়া আমি ইমেইলছ মানে অট'মেশ্যন টুলবিলাক মানে হেৰি কৰিলোঁ চ' সেইটোৰ ওপৰত মানে আমি কাম কৰি আছোঁ এতিয়া বস্তুটো বাকী এইবিলাক মানে চব তোমাৰ মেনুৱেলিয়ে কৰোঁ আমি ঠিক আছে চ' এইটো বস্তু হৈ যায় what I personally message and able to close clients are listed in the resource file ঠিক আছে চ' সেই ৰিচ'ৰ্চ ফাইলত মই মানে ইমেইলৰ ষ্ট্ৰাকচাৰটো দি পেলাই থৈ দিছোঁ আৰু মই নিজে কি পাৰ্চনেলি মানে এইবিলাক যোনবিলাক ক্লাইণ্টছ ক্ল'জ কৰিছোঁ চ' সেইবিলাকৰ যিটো ডিএম ষ্ট্ৰাকচাৰ হয় সেইটো মই দি পেলাই থৈ দিছোঁ ঠিক আছে চ' গোটেইখিনি বস্তু মানে সেই ৰিচ'ৰ্চ ফাইলখনতে পাই যাবা সেইটো কাৰণে তুমি মোৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব লাগিব লিংকটো ডেছক্ৰিপশ্যনত আছে পটাপট গৈ পেলাই তুমি জইন কৰিব পাৰা আৰু নিজৰ বিজনেছটোৰ কাৰণে লাভদায়ক বস্তুবিলাক লৈ পেলাই মানে ধৰা নিজৰ বিজনেছটো আগবঢ়াবলৈ পাৰা ফ্ৰিলেন্সিং বিজনেছটো ঠিক আছে চ' এইটোৱে আছিল আমাৰ আজিৰ চেপ্টাৰটো এতিয়া কামিং আপ নেক্সট যোনটো পাৰ্ট 7 হ'বলৈ গৈ আছে ডেট ইজ ফ্ৰী ইমেইল ছফ্টৱেৰ টু চেণ্ড 50 ইমেইলছ আ ডে
ঠিক আছে সো ফ্ৰী ইমেইল ছফ্টৱেৰ এটা ক'ম যোনটো ছফ্টৱেৰ মই তোমাক ইমানটো দেখালোঁ ঠিক আছে সেইটো ফ্ৰী হয় সো সেইটো মই যেতিয়া বিগিনাৰ এজ এ ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মই গম পাইছিলোঁ লাকিলি সো সেইটো বস্তুৱে মই তোমালোকক শ্বেয়াৰ কৰিম ভালকৈ প্ৰেক্টিকেল ৱৰ্ক হ'ব গোটেই কমপ্লিট ভিডিঅ'টো ঠিক আছে এনেকৈ মানে ইয়াত পিপিটি শ্বেয়াৰ কৰি পেলাই নকৰোঁ সো প্ৰেক্টিকেলি মই দেখাম যে কেনেকৈ কি ক'ড ইনষ্টল কৰি পেলাই তুমি কেনেকৈ কি ক'ড পঠিয়াবলৈ পাৰা সব মই ধুনীয়াকৈ দেখাই দিম ঠিক আছে বাকী ভিডিঅ'টো যদি ভাল পাইছা দেন ফৰ শ্বিয়ৰ লাইক এটা কৰি দিবা শ্বেয়াৰ কৰি দিবা নিজৰ বন্ধুসকলৰ লগত যাক তুমি বিচাৰে ফ্ৰিলেন্সিং বিজনেছটোৰ কথা যাতে শিকক আৰু এই ফিল্ডটোত আগবাঢ়ক যাতে ছাষ্টেইনেবল লিভিং এটা কৰিবলৈ পাৰে আগলৈ গৈ পেলাই মেক শ্বিয়ৰ টু ছাবস্ক্ৰাইব দ্য চেনেল বিকজ এনেকুৱা ভেলুৱেবল কণ্টেণ্ট অসমীয়া ভাষাত বিশেষকৈ চাগে তুমি ক'ৰবাত পাবা য'ত ইমান খুলি পেলাই ট্ৰান্সপাৰেঞ্চি লগত মানে বিনা একো মানে লুকা চুপি কৰি পেলাই মানে চব বস্তু দেখাই দিয়া হয় ঠিক আছে মোৰ পাৰ্চনেল বস্তুখিনি মই দেখাই দিছোঁ চাগে এনেকৈ কোনোবাই দেখাব অ'কে চ' মেক শ্বিয়ৰ টু ছাবস্ক্ৰাইব দি চেনেল বাকী তুমি যদি প্ৰথমবাৰ এই ভিডিঅ'টোত আহিছা তুমি গম পোৱা নাই যে কি ক'ত চলি আছে দেন এই প্লেলিষ্টটো তুমি চাবগৈ পাৰা প্লেলিষ্টটোত মই ধুনীয়াকৈ চব বস্তু দি পেলাই থৈ দিছোঁ একদম ষ্টাৰ্টিঙৰ পৰা গোটেই কোৰ্চটো তুমি চাবলৈ পাৰা ফ্ৰিলেন্সিং কোৰ্চ এটা চলি আছে চ' ষ্টাৰ্টিঙৰ পৰা চাই আহা চিষ্টেমেটিক ৱেত যদি যোৱা তেতিয়াহে বস্তুবিলাক ভালকৈ তোমাৰ কাৰণেও লাভদায়ক হ'ব আৰু মই গম পাম যে তুমি বস্তুবিলাক ইমপ্লিমেণ্ট কৰি পেলাই আগবাঢ়িবলৈ পাৰিছা এইটো ঠিক আছে চ' পটাপট যোৱা চোৱাগৈ গোটেই ভিডিঅ'বিলাক বাকী আই উইল চি ইন দ্য নেক্সট ওৱান টিল দ্য টাইম নমস্কাৰ